অগ্নিনৱ শিৱ মন্দিৰত আগবঢ়োৱা অনলাইন শৰাই শিখা মজিন্দাৰ বেজবৰুৱা বাইদেউ যি আগবঢ়ায় তাক লৈ প্ৰথমটো বিতৰ্ক, দ্বিতীয়টো অগ্নিনৱ নামটো ক'ৰ পৰা আহিছে, কাৰণ শিৱ বাবাৰ 108টা নামৰ ভিতৰত অগ্নিনৱ নামটো নপৰে। অসমত আজি ডাঙৰ প্ৰশ্নটো হৈছে অগ্নিনৱ শিৱ মন্দিৰৰ সত্য কি, শিখা মজিন্দাৰ বেজবৰুৱাই ভক্তিৰ নামত ব্যৱসায় কৰিছে নেকি। আজিৰ এই বিশেষ ভিডিঅ'ত আমি বিচাৰিব চেষ্টা কৰিম অগ্নিনৱ শিৱ মন্দিৰৰ সত্য কথা। নমস্কাৰ, জয় অসম, জয় হিন্দ। মই অবয়ব ভূঞা, এটা নতুন ভিডিঅ'লৈ পুনৰ এবাৰ আপোনালোক সকলোকে স্বাগতম জনালোঁ। যোৱা কেইদিনমান ধৰি অসমত এটা বিশেষ বিষয়ৰ ওপৰত খুব আলোচনা চলিছে, খুব বিতৰ্ক চলিছে। বিষয়টো হৈছে নাজিৰাস্থিত হয়তো ভাৰতবৰ্ষৰ প্ৰথমটো অনলাইন মন্দিৰ অগ্নিনৱ শিৱ মন্দিৰ। আজিৰ পৰা কেইটামান দিন পূৰ্বে আমাৰ গোটেই টীম আচলতে নাজিৰা গৈ আমি অগ্নিনৱ শিৱ মন্দিৰৰ ভিতৰত প্ৰথমটো সাক্ষাৎকাৰ, প্ৰথমটো পডকাষ্ট কৰিছিলোঁ। অগ্নিনৱ শিৱ মন্দিৰত আমি প্ৰায় 2 ঘণ্টা আঢ়ৈ ঘণ্টা সেই মন্দিৰৰ ভিতৰতে কটালোঁ। শিখা মজিন্দাৰ বেজবৰুৱা বাইদেউৰ লগত কথা পাতিলোঁ আৰু প্ৰকৃততে জানিব বিচাৰিলোঁ যে অগ্নিনৱ শিৱ মন্দিৰৰ সত্য কথাটো কি। আজিৰ সময়ত বিভিন্নজনে আলোচনা কৰিছে আৰু এই বিভিন্নজনৰ মাজত এনেকুৱা মানুহো নপৰে যোনে কেৱল সঘনাই ফেচবুক বা ইউটিউব বা ছ'চিয়েল মিডিয়া প্লেটফৰ্মত কেৱল কমেণ্ট কৰে। এনেকুৱা বহুত জ্যেষ্ঠ লোকো আছে যোনে খুব ডাঙৰ ডাঙৰ সাহিত্যৰ কথা কয়, সাহিত্যিক কথা কয়, ভক্তিৰো কথা কয়। তেনেকুৱা ধৰণৰ মানুহো আজি প্ৰশ্ন কৰিছে অগ্নিনৱ শিৱ মন্দিৰৰ শক্তি বা ঐতিহ্য কি। এতিয়া বিশ্বাস এনেকুৱা এটা বস্তু যাৰ আচলতে আপোনাৰ বাহিৰে কোনো আনে আপোনাক সেই কথা বুজাব নোৱাৰে। বিশ্বাস আমাৰ নিজৰ মনত থকা কথা, মনত ভবা কথা। আজি যদি মই এটা কথা বিশ্বাস কৰোঁ, আপুনি হয়তো খুব সহজে সেই বিশ্বাসটো ভংগ কৰিব নোৱাৰে, সেই বিশ্বাসক এটা বেলেগ এটা ধৰণে ৰূপ দিব নোৱাৰে। সেই বিশ্বাস মই নিজে কৰিব লাগিব। আৰু ভক্তিও আজিৰ সময়ত তেনেকুৱা হৈ গৈছে যে ভক্তি আজিৰ সময় বুলি নহয়, ভক্তি বস্তুটোৱে আচলতে এনেকুৱা য'ত আপুনি যি বিশ্বাস কৰে সেই বিশ্বাসেই আপোনাক প্ৰেৰণা দিব পাৰে, আস্থা দিব পাৰে। কিন্তু এই ভক্তিক লৈ আজি ব্যৱসায় হৈছে নেকি, এই অগ্নিনৱ শিৱ মন্দিৰৰ কথাত বহুতে প্ৰশ্ন কৰিছে। প্ৰশ্ন কৰা মূল দুটা কাৰণ আছে। প্ৰথমটো, অগ্নিনৱ শিৱ মন্দিৰত আগবঢ়োৱা অনলাইন শৰাই 501 টকাৰ বিনিময়ত যি অনলাইন শৰাই আগবঢ়ায়, অলপ আচৰিত শুনিছে যদিও অনলাইন শৰাই শিখা মজিন্দাৰ বেজবৰুৱা বাইদেউ যি আগবঢ়ায় তাক লৈ প্ৰথমটো বিতৰ্ক, দ্বিতীয়টো অগ্নিনৱ নামটো ক'ৰ পৰা আহিছে, কাৰণ শিৱ বাবাৰ 108টা নামৰ ভিতৰত অগ্নিনৱ নামটো নপৰে। নাজিৰাস্থিত এই অনলাইন মন্দিৰটো আৰম্ভ হৈছিল শিখা মজিন্দাৰ বেজবৰুৱাৰ নিজৰ মাটিৰে, ঘৰৰ আচলতে পিছফালে ক'বলৈ বেকয়াৰ্ড বুলি যাক আমি কওঁ, ঘৰৰ নিজৰ বাৰীতে তেওঁলোকৰ এটা জেগা এটুকুৰা আছিল য'ত বহুত সাপ ওলায়। আমি বিভিন্ন ভিডিঅ' হওক বা তেওঁৰ লগত কথা পাতোঁতে গম পালোঁ, যে বহুত সাপ ওলোৱা সেই জেগাডোখৰত আঁতৰাবলৈ বা ইমান সাপবোৰ আহিছে তেওঁ নিজে অনুভৱ কৰিছিল কিবা শক্তি আছে। তেওঁ দোকানৰ পৰা যি আমি শিৱলিংগম ক্ৰয় কৰিব পাৰোঁ তেনেকুৱা এটা আনি পালে, তাতে স্থাপন কৰিলে, এটা বিজ্ঞ আনি তাতে স্থাপন কৰিলে আৰু তেনেকৈ অগ্নিনৱ শিৱ মন্দিৰটো তেওঁলোকে তাতে নিজৰ ঘৰুৱা মন্দিৰ হিচাপে স্থাপন কৰিলে। তাৰে পূৰ্বে তেওঁলোকৰ এখন ডায়েৰী প্ৰডাক্ট মানে গাখীৰৰ প্ৰডাক্টৰ এখন দোকান আছিল যাৰ নাম অগ্নিনৱে ৰাখিছিল। শিখা মজিন্দাৰ বেজবৰুৱাই ফেচবুকত যিহেতু তেওঁ ফেচবুকৰ লগত যি কথা আমি গম পালোঁ, আমি বুজিলোঁ তেওঁৰ লগত কথা পাতি, ফেচবুক তেওঁ খুব ধুনীয়াকৈ ব্যৱহাৰ কৰিব জানে। তেওঁ তাতে গৈ পালে অগ্নিনৱ শিৱ মন্দিৰৰ নামটো ৰাখি দিলে। তেওঁ কোৱামতে এই শিৱ বাবাৰ যি মূৰ্তি হ'ল বা এই মন্দিৰ হ'ল তেওঁ নিজে নামকৰণ কৰি অগ্নিনৱ নামটো দিলে, যি অগ্নিনৱ নাম তেওঁলোকে কোনো অভিধানৰ পৰা পোৱা বুলি নিজে কৈছে তেওঁলোকৰ মতে কোৱা কথা। এতিয়া প্ৰশ্নটো হ'ল ইয়াক লৈ ব্যৱসায়ৰ প্ৰশ্ন কেতিয়া আহিলে। অগ্নিনৱ শিৱ মন্দিৰৰ জনপ্ৰিয়তা হঠাৎ বৃদ্ধি পালে যেতিয়া হাজাৰ হাজাৰ ভক্তই প্ৰত্যেক দিনাই এওঁলোকৰ ঘৰৰ বাহিৰত গৈ লাইন পাতে, শাৰী পাতি তেওঁলোকৰ কিনাৰলৈ যায়, বাবাৰ আশীৰ্বাদ ল'ব খোজে।
এইখিনি সময়ত এটা কথা আমি গুরুত্ব দিয়া দরকারি যে শিখা মজিন্দার বেজবরুয়ে কোনো ধরনের কেতিয়াও কোৱা নাই যে তেও ভগবান যে তেওক পূজা করব লাগে তেও বারম্বার এটা কথা কয় যে বাবাক পূজা করব লাগে ইতে বহুতে এই কথা বেলেগ বেলেগ ধরনের লব পারে কিন্তু মূর বুজার অনুসরি মই এটা কথা কইছো যে অনলাইন খরাই বা অনলাইন সেবা বস্তুটো কি অনলাইন খরাই বা পয়সা দি সেয়া করা কথাটো আমি সাইডত রাখি আমি তেওঁৰ লগত কথা পাতিব চেষ্টা কৰিছিলো যে অনলাইন সেৱা বস্তুটো কি সেইখিনি সময়ত তেওঁ আমাক বুজালে যে নিজৰ মনৰ পৰা যেতিয়া ভক্তি থাকে কাৰণ তেওঁ কোনো ধৰণৰ মন্ত্ৰ নাজানে তেওঁ কৈছিল তেওঁ মহাদেৱৰ কোনো ধৰণৰ মন্ত্ৰ নাজানে তেওঁ পূজা কৰিলে পূজা কৰা এটা ধৰণ নাই তেওঁ এটা প্ৰচেছ ফলো নকৰে তেওঁ মনৰ পৰা পূজা কৰে ইনফেক্ট তেওঁ যি ধৰণে মূৰ্তিটো স্থাপন কৰিছিল সেই স্থাপন কৰাৰ ডিৰেকচনটোও বোলে তেওঁক আহি কোনোবাই কৈছিল যে ভুল হৈছে সেই সেই মুখে আচলতে সেই মূৰ্তিটো স্থাপন কৰিব নাপায় কিন্তু মনৰ পৰা যিহেতু তেওঁ নিজৰ পূজা কৰিছিল মনৰ পৰা যিহেতু তেওঁ ভক্তি কৰিছিল তেওঁ নিজৰ মতে সেইটো মূৰ্তি স্থাপন কৰিলে বাবাক তাতে স্থাপন কৰি ৰাখিলে অনলাইন সেৱা কৰা মূল কাৰণটো হৈছিল যে তেওঁ বিচাৰে মানুহে ঘৰৰ পৰাই তেওঁৰ অগ্নিনাভ বাবাকে হওক শিৱ বাবাকে হওক ভক্তি কৰক তেওঁ নিবিচাৰে হাজাৰ হাজাৰ মানুহ আহি তেওঁৰ আগত শাৰী পাতি লাইন পাতি কষ্ট কৰি পূজা কৰক কিন্তু তেওঁ এইটো কথা কৈছিল যে যদি মনৰ পৰা বিচৰা সেই কামনাটো সম্পূৰ্ণ হয় বাবাৰ আগত আহি প্ৰথমটো কথা বা প্ৰথমবাৰ আহি বাবাক দেখাব লাগে বা বাবাক নিজৰ প্ৰাপ্তিটোৰ অনুভৱ জনাব লাগে আমাৰ আচলতে এইটো খুব সাধাৰণ কথা প্ৰত্যেকজনে আমি এই কথাটোৰ লগত সন্মত হ'ম যে কেতিয়াবা আমি কিবা এটা বস্তু যেতিয়া বিচাৰোঁ বিচাৰি নোপোৱাৰলৈকে আমি ভগৱানক খুব প্ৰাৰ্থনা জনাওঁ এবাৰ বিচাৰি পোৱাৰ পিছত প্ৰাৰ্থনা জনাবলৈ পাহৰি যাওঁ কৃতজ্ঞতা জনাবলৈ পাহৰি যাওঁ তাকে লৈ শিখা মজিন্দাৰ বেজবৰুৱা বাইদেউ কৈছিল যে যেতিয়া বাবাক কিবা এটা আমি বিচাৰোঁ বিচাৰি পোৱাৰ পিছত সেই মনৰ কামনাটোৰ প্ৰাপ্তি হোৱাৰ পিছত বাবাক আহি কৃতজ্ঞতা জনাব লাগে তেতিয়া আপোনালোকে অগ্নিনাভ শিৱ মন্দিৰ আহিব এনেটা সময়ত আচলতে তেওঁ এটা খুব ধুনীয়া বস্তু ডেভেলপ কৰিলে যোনটো আজিৰ সময়ত খুব ৰেলিভেণ্ট যি সময়ত আমি সকলোবোৰ অনলাইন হৈ আছোঁ তেওঁ অনলাইন আৰ্তিটো দেখায় কি ধৰণে পূজা কৰে কি ধৰণে তেওঁ ভক্তি দেখায় খুব ধুনীয়াকৈ নিজৰ অগ্নিনাভ শিৱ মন্দিৰটো খুব ধুনীয়াকৈ সজায় ফুল মালা দি ৰুদ্ৰাক্ষক দি পেলাই খুব ধুনীয়াকৈ তেওঁ মন্দিৰটো সজোৱাখিনিকে লাইভ টেলিকাষ্ট কৰি দিয়ে ফেচবুকৰ জৰিয়তে ইউটিউবৰ জৰিয়তে যাৰ আচলতে মাধ্যমেৰে বহুতো ভক্তক তেওঁ একেলগে আনিবলৈ চেষ্টা কৰিলে যাক পায়ো গ'ল যাৰ কাৰণে তেওঁৰ ছ'চিয়েল মিডিয়াৰ ৰিচটো সাংঘাতিক হৈ গ'ল ভক্তিটো সাংঘাতিক হৈ গ'ল তাৰপিছত আহি গ'ল এই অনলাইন সেৱাৰ ব্যৱস্থাটো তেওঁ কোৱা মতে এভাগ খুব ধুনীয়া পূজা তেওঁলোকৰ ফালৰ পৰা খুব মনেৰে কৰে যেতিয়া কোনোবাই এটা শৰাই আগবঢ়ায় বহুতো ভক্ত বিভিন্ন অঞ্চলৰ পৰা আহে বিশেষকৈ আমাৰ লোৱাৰ আসামৰ পৰা বহুত মানুহ নাজিৰালৈকে যোৱা বুলি তেওঁ কৈছে তেওঁলোক আহিলে কিবা খাব বিচাৰে ভক্তিৰ প্ৰসাদ দিব লাগে এতিয়া প্ৰসাদ যি সময়ত 15-20 কেজি চাউল প্ৰত্যেক দিনাই ভক্তক দিব লাগে সেই 15-20 কেজি চাউল গৈ আজি 45 কেজি চাউলৰলৈকে গৈ পাল 60 কেজি চাউলৰলৈকে গৈ পাল এতিয়া এইখিনি পইচা ক'ৰ পৰা আহিব তেওঁ কোৱা মতে এই শৰাইলৈ আগবঢ়োৱা পইচাটো তেওঁলোকে এই ভক্তিৰ বাবে দিয়া প্ৰসাদৰ বাবে ব্যৱহাৰ কৰে মন্দিৰৰ উন্নয়নৰ কাৰণে ব্যৱহাৰ কৰে যাতে দূৰৰ পৰা অহা ভক্তই কষ্ট নাপায় কিবা এটা খাই ঘূৰি যাব পাৰে কিন্তু আজিৰ সময়ত বিতৰ্কটো এইটো হৈছে যে অগ্নিনাভ মন্দিৰত কোনো শক্তি নাই কেৱল এই মহিলাগৰাকীৰ বাবে তাতে বাবাৰ কোনো শক্তি নাই বুলি আলোচনা কৰি আছে এতিয়া এয়া পুনৰ এবাৰ আমাৰ নিজৰ মনৰ কথা যদি আপুনি বিশ্বাস কৰে তাতে কিবা আছে তাতে কিবা নিশ্চয় থাকিব যদি আপুনি বিশ্বাস নকৰে তাতে একো নাই আপুনি নকৰিব কিন্তু তাক লৈ সমালোচনা কৰি বিতৰ্ক কৰা কোনো দৰকাৰ আছে জানো প্ৰশ্ন এইটো নহয় যে অগ্নিনাভ বাবাৰ তাত কিবা শক্তি আছেনে নাই প্ৰশ্ন এইটো নহয় যে অগ্নিনাভ শিৱ মন্দিৰত কিবা ঐতিহ্য আছেনে নাই প্ৰশ্নটো এইটো যে যদি ঐতিহ্য নাই আপুনি নামানিব যদি ঐতিহ্য আছে আপুনি মানক যদি আপোনাৰ মনৰ কামনা সম্পূৰ্ণ হৈছে তাতে বিতৰ্ক কৰিবলৈ একো নাই যদি হোৱা নাই আপোনালোকে নামানিব পাৰে কিন্তু ভক্তিক লৈ যি মানুহে প্ৰশ্ন কৰে যে ব্যৱহাৰ হৈ আছে সেই মানুহেও জানো বিতৰ্ক কৰি এক ধৰণে এই ভক্তিক অপমান কৰা নাই যদি এই ভক্তিক লৈ শিখা মজিন্দাৰ বেজবৰুৱাই কিবা ব্যৱসায় কৰি আছে যদি খুব লোভৰ বাবে কিবা এটা তেওঁ নিজৰ বাবে কিবা এটা কৰিব খুজিছে যদি সেয়া ভুল যদি ভক্তি আছেই সকলোতকৈ জীয়াই
তেওঁ তাৰে উত্তৰ পাই নাযাব নেকি? এটা এনেকুৱা বিতৰ্কৰ নামত অগ্নিনৱ বাবাক বা শিৱ বাবাক বিতৰ্ক এটাত আনি ভক্তিক অপমান কৰাটো আজিৰ সময়ত সঠিক নেকি, এয়া এটা ভাবিবলগীয়া কথা। কিন্তু শেষত অগ্নিনৱ শিৱ মন্দিৰত কিবা এটা আছে বাবে হাজাৰ হাজাৰ ভক্ত যায়। এই ভক্তক অন্ধভক্ত বুলি কৈ দিয়াটো চাগে সত্য কথা নহ'ব পাৰে। শেষত প্ৰশ্নটো আপোনালোকলৈ, যে ভক্তিক প্ৰশ্ন কৰি ভক্তিক অপমান কৰাতকৈ যদি এই মানুহগৰাকীয়ে ব্যৱসায় কৰিছে, তেওঁ তাৰে ফল পাবই। যদি ভুল আছে, সেই ভুলৰ সমাধান ভগৱানেই দিব যদি আপুনি বিশ্বাস কৰে। যদি বিশ্বাস নকৰে, প্ৰশ্ন কৰিবলৈ কোনো নাই, মানিব আছে মানক, মানিবলৈ নাই নামানক। কিন্তু শেষলৈ গৈ যদি কিবা এটা জেগাৰ ঐতিহ্য আছে, সেই ঐতিহ্যক বিশ্লেষণ কৰাটো দৰকাৰী। বিশ্লেষণ কৰিবলৈ খুব বিভিন্ন এংগলছ বুজা দৰকাৰী। কেৱল ছ'চিয়েল মিডিয়াত বিতৰ্ক কৰি বিতৰ্ক কৰাটো সত্য কথা হ'ব পাৰে নেকি, কথাটো গ্ৰহণযোগ্য হ'ব পাৰে নেকি, সেয়া আজিৰ সময়ত এক ডাঙৰ প্ৰশ্ন। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, কাৰণ যেতিয়া আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে, ভিডিঅ'টো লাইক কৰে, আমি উৎসাহ পাওঁ আৰু অলপ কষ্ট কৰি এটা নতুন ভিডিঅ' এটা নতুন বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।